তো এইটো ঘৰটো দেখি পেলাই অকমান হয়তো আপোনালোকে গম পাইছে ক'ত আছো আৰু এইপিনে চাওক মাংস সিজি গৈছেগে ধুনীয়াকে জোল আৰু মই বহুত সোনকালে গৈ আছোঁ মানে 10 তাৰিখে ওলাই যাম জাষ্ট আপোনালোকক এটা আপডেট এটা দিছোঁ 10 তাৰিখে ওলাই যাম তো এইটো ঘৰটো দেখি পেলাই অকমান হয়তো আপোনালোকে গম পাইছে ক'ত আছো কি আছো তো মই একচুৱেলি আছো বিকাশৰ ঘৰত আৰু মানে আজি আহিছোঁ বিকাশ অলপ ওলাই গ'ল এতিয়া আমিখিনি আছোঁ আৰু আহিব অহাৰ পিছত আমি গোটেইখিনিয়ে বহি এসাঁজ ধুনীয়াকৈ খাম বহুত দিনৰ মূৰত ভাবিছোঁ আজি খানা এসাঁজ খাওঁ গোটেইখিনিয়ে মিলি পেলাই আৰু বিজেকে বহুত দিনৰ মূৰত লগ পাইছোঁ আমি আজি ফূৰ্তি কৰিম একদম পূৰা আৰু এতিয়া এইপিনে আমি আছোঁ এই বা ঘৰ একদম পূৰা হেৰিয়ে বিকাশে ভালকৈ সজাইছে তো মই একচুৱেলি আগতো আহিছোঁ ব্লগ বনোৱা হোৱা নাই তো এই ব্লগটো মানে আগৰ যিখিনি পাৰ্টখিনি সমৰণৰ তাত যিখিনি দেখুৱাইছিলোঁ যে গাড়ী বাইক ল'বলৈ গৈছিলে তাৰপিছত ময়ো অকস্মাতে আহিবলগীয়া হ'ল কিহৰ কাৰণে আহিবলগীয়া হ'ল গম পাইছে চাগে যে মিন্ময় আমাৰ ভাইটি এটা আছিলে তাৰ সৰু সুৰাকৈ এটা এক্সিডেণ্ট হৈ গ'ল তো সেইটো কাৰণে আহিবলগীয়া হ'ল তো ব্লগটো কণ্টিনিউ কৰিব নহ'লে হ'লেও আপোনালোকক মই কাম এটা কওঁ ক্লিপটো দেখুৱাই দিওঁ তাৰ পৰা অপেনিং হৈছে ব্লগটো তো আগতে সেইখিনি চাই লওঁ সাউণ্ড কোৱালিটি কেনেকুৱা আহিছে ক'ব হেল্ল' চেক হেল্ল' চেক মাইক টেষ্টিং কোৱালিটি চেক তো কি খবৰ আপোনালোকৰ সকলোৱে আশা কৰিছোঁ সকলোৱে ভালে আছে আকৌ এবাৰ আজি ওলালোঁ আমাৰ টীমৰে সমীৰণ ফিল দ্য ৰাইট উইথ সমীৰণে আজি এখন বাইক ল'ব কি বাইক ল'ব সেইখিনি আপোনালোকক দেখুৱাই আছোঁ জনাই আছোঁ আশা কৰিছোঁ আপোনালোকে সকলোৱে ভালে আছে ভালেদৰে থাকক একদম মস্ত হৈ আৰু বহুত সোনকালে আপোনালোকক জনাই আছোঁ মই গৈ আছোঁ এটা ঠাইত চ' ব্লগটো আৰম্ভ কৰিছোঁ হেই গাইজ হোৱাটছ আপ এণ্ড ৱেলকাম টু আৱাৰ চেনেল UBVlogs ঠাণ্ডাটো গৈছেগৈ আৰু গৰম আহিছেগৈ আৰু মই বহুত সোনকালে গৈ আছোঁ মানে 10 তাৰিখে ওলাই যাম জাষ্ট আপোনালোকক এটা আপডেট এটা দিছোঁ 10 তাৰিখে ওলাই যাম ক'ত যাম কি কৰিম সেইটো আপোনালোকে ব্লগত নিশ্চয় গম পাব মই আহিব লগা ব্লগত জনাম ক'ত যাম কি কৰিম আৰু এটা কথা মই সকলোকে কৈছোঁ এটা কাইণ্ডলি ৰিকুৱেষ্ট কৰিছোঁ যে ভিডিঅ'বোৰ আপোনালোকে প্লিজ শ্বেয়াৰ কৰি দিয়ক মানে অকণমান ভিউজৰ কম হৈ আছে মানে মানুহবোৰে মানে কি কৰিছে চাই পেলাই গুচি যায় আৰু মানে কি হয় কমেণ্টটো বাৰু ঠিক আছে কৰে নকৰে সেইটো আপোনাৰ ওপৰত কথা লাইকটো দিব মানে ভিডিঅ'টো চালে মানে যিসকলে ফাৰ্ষ্ট টাইম চাই আছে ছাবস্ক্ৰাইব কৰি পেলাই যাব প্লিজ যেনেকৈ লাডাখ যাওঁতে যি ছাপোৰ্ট কৰিছিলে UK আহোঁতে যেনেকৈ ছাপোৰ্ট কৰিছিলে সেই তেনেকৈ ছাপোৰ্টখিনি দিব বুলি আশা কৰিছোঁ শ্ব'ৰুমৰ ভিতৰত আৰু আজি হ'ব এতিয়া সমীৰণে বাইকখন ল'ব কি বাইক হ'ব কি নহয় এতিয়া ময়ো নাজানো বিশেষকৈ মেম্বাৰখিনি আহিব এতিয়া আহি পেলাই অলপ দেৰি পিছতে হ'ব দেখুৱাই আছোঁ চাই থাকক আৰু সমীৰণ কি এইখন লৈ আছা নি বাইক কোনখন লৈছা কোন বাইকে লৈ আছা ন কেফে আছে আজি লৈ আছা বাইক এখন ধুনীয়া ধামাকা বাইক আহিব অতি সোনকালে 2 মিনিট পিছত আৰু শুভেচ্ছা থাকিল দেই কংগ্ৰেচুলেশ্যন উজ্জ্বলদা আহিছে কিদিনাকে আমাৰ মানে আমি টিমটো সুখ হওক দুখ হওক একেলগে থাকোঁ এনি টাইম এতিয়া আমাৰ ফাণ্ডিং ষ্ট্ৰেংথ সেইটো আমাৰ পাৱাৰ তো
মই হঠাতে ওলাই আহিবলগীয়া হ'ল মোৰ শ্ব'ৰুমৰ পৰা। একচুৱেলি মোৰ কাম এটা আছিলে, যাব লাগে চন্দ্ৰপুৰ, মানে 2টা বজাত টাইম দি থোৱা আছিলে, তো সেইকাৰণে তাত যাব লগা আছে। এতিয়া ফটাফট মই সেইকাৰণে ওলাই আহিলোঁ, গৈ পেলাই আকৌ লগ ধৰিমগৈ। কৃষ্ণ কৃষ্ণ, এইপিনে মৰা মানুহ গাড়ী তো আকৌ গৈ লগ ধৰিমগৈ। মই অকণমান হঠাতে কাম আছে ইমাৰ্জেঞ্চি, সেইকাৰণে ওলাই আহিলোঁ। আৰু আহি পেলাই এতিয়া তালৈ আকৌ লগ ধৰিমগৈ সমীৰণত গধূলি গৈ পেলাই। তো লগ পাই আছোঁ আপোনালোকৰ লগত আকৌ এবাৰ গাড়ীত। তো মই গাড়ীখন লৈ ওলাই আহিলোঁ একচুৱেলি চন্দ্ৰপুৰৰ পিনে, আৰু অকণমান কাম আছিলে, কামখিনি কৰি এতিয়া আকৌ গৈ আছোঁ। আৰু এতিয়া এই চন্দ্ৰপুৰৰ ৰাস্তাত আছোঁ। তো এইপিনে ৰেল ফাটক পৰি গ'ল, মানে ৰেল গেটটো পৰি গ'ল, এইটো আপোনাৰ পানীখেতি এই ঠাইত। আৰু এইপিনে ট্ৰেইন আহিব হৈছে, আৰু বেলিটো পৰিছে, একদম মজা লাগিছে দেই দেখি। এই মৃন্ময় বুলি ভাইটি এজন আছে, সিও ব্লগ কৰে, তাৰ বোলে এক্সিডেণ্ট এটা হৈছে। এতিয়া ক'ত আছে জানো, চাওঁচোন। আৰু এতিয়া তালৈ যাওঁ এবাৰ, গৈ পেলাই এবাৰ লগ কৰোঁগৈ। অকণমান বেছিয়ে বুলি কৈছে, এতিয়া গ'লেহে গম পোৱা হ'ব। তো হোপ চ' বেছি নহওক একো, আৰু ভালে ভালে থাকক। আৰু এক্সিডেণ্ট বুলি ক'লে আজিকালি ভয়ে লাগি যায় মানে। এইখিনি মাংসখিনি চব কেনেকুৱা লাগিছে অলপ চাই পেলাই টেষ্টটো দেখাত কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি জনাওক। মাংস আৰু এইপিনে আছে ভাত, আৰু বঢ়িয়াকৈ আজি খাম। আৰু আমাৰ লগত আছে আমাৰ একদম খাচ মানুহ এজন, মেহমান। তেখেতৰ মেহমান নৱাজিৰ কাৰণে আজি মই বনাই আছোঁ চিকেন, লোকেল চিকেন, একদম পূৰা পুৰি অনা বঢ়িয়াকৈ। এতিয়া বনি আছে চব, আৰু এইপিনে ভাত বনি আছে। কোন আছে দেখুৱাই আছোঁ। আৰু আছোঁ মই, ক'ত আছোঁ আপোনালোকক হয়তো বহুতে গেছ কৰিব পাৰিছেই নে নাই পোৱা, আপোনালোকে কমেণ্ট কৰি জনাব। আছোঁ মই, আছোঁ কৈ আছোঁ ৰ'ব। এইপিনে আছে আমাৰ লগত গুৰুন্দা, কুকাৰে চিটিও আহিলে। গুৰুন্দা আহিছে বহুত দিনৰ মূৰত পাইছোঁ। আৰু এইপিনে সমীৰণটো আছেই। কি খবৰ? কি ভাগৰ লাগিছে আজি ইয়াত? টায়াৰ্ড হৈ আছে ন? তাকে আজি গুৰুন্দাত চিকেন বনাই খাম, লোকেল চিকেন। কেনেকুৱা পায় চাই থাকক ব্লগটো। আৰু এতিয়া যাওঁ ফটাফট মই। আৰু বিজেকেও এইপিনে মোক আজি হেল্প কৰি দিছে। বিজেকে এতিয়া লৰাই আছে। বিজেকে কেনেকুৱা লাগিছে দেখিবলৈ? হা, বৰ সোৱাদ হ'ব ন? এইপিনে ভাত চিটি এটা মাৰিলে, আৰু এটা চিটি মাৰিলে বন্ধ কৰি দিম। আৰু মাংস পূৰা তেল উঠি গৈছে, এতিয়া পানী দিম মাংসত। এতিয়া চাই লওক। আৰু এইপিনে চাওক মাংস সিজি গৈছেগৈ ধুনীয়াকৈ, জোল মানে পূৰা মাংসৰ তেল উঠি গৈছেগৈ। চাওক একদম লোকেল চিকেন বনাইছোঁ আজি, একদম ধুনীয়াকৈ তেল চেল উঠি গৈছে। আৰু এইপিনে ভাত হৈ গ'লগৈ বঢ়িয়াকৈ। অকণমান দেৰি পিছতে হৈ যাব, কেলেকি লোকেল মুৰ্গী ন, লোকেল মুৰ্গীটো বনাওঁতে অকণমান সময় লাগে, কিন্তু যেতিয়া বনি উঠে তাৰপিছত টেষ্টটো বেলেগ হয়। বেছি একো দিয়া নাই ইয়াত, লোকেল মুৰ্গীত দিছোঁ অকল আপোনাৰ পিঁয়াজ দিছোঁ, আদা, নহৰু, জলকীয়া, আৰু লগত অকণমান হালধি, তাৰপিছত দৈ অকণমান দিছোঁ, আৰু লগতে অকণমান দিছোঁ মৰম ঢালি পেলাই দি দিছোঁ, একদম পূৰা তেলছে। মই গুচি আহিলোঁ কথাতে একেলগে আছিলোঁ আমি, আৰু অলপ ইমাৰ্জেঞ্চি কাম আহি গ'ল, আৰু বিকাশ দাও যোৱাতে দেৰি কৰি দিলে, সেইকাৰণে অলপমান লেট হৈ গ'ল। আৰু সেইকাৰণে উজ্জ্বল নাছিল। বাকী উজ্জ্বল আমি একেলগে এতিয়া আছোঁ, আৰু একেলগে খানা এটা খাম। এটা মানে বেয়া খবৰ এটা আছে হৈছে অলপমান। সেইদিনাখন খানা খোৱা কথা আছিল আমাৰ, সেইকাৰণে খানাটো খোৱা নহ'ল। সেইকাৰণে আমি অতি সোনকালে মিলি কিনে খাই। আজি গুৰুন্দাও আছে এইফালে। গুৰুন্দা ভোক লাগিছে। আজি খানাটো বেলেগ, বাইক লোৱা খানাটো বেলেগ হ'ব। খানাটো ৰান্ধিছে নহয়, নাকত লাগিছে। ঘৰৰ মেইন মালিকে নাই, সি আকৌ বাৰ্থডে এটেণ্ড কৰিব। সেইটোৱে বাইকখন লৈছোঁ KTM 390 এডভেঞ্চাৰ। বাইক লৈ কিনে ৰাইড চাইড কৰিম। আৰু নেপাল ট্ৰিপ আমাৰ গুৰুন্দা একদম। মই গাড়ীখন এতিয়ালৈকে কাপোৰ ঢাকি থোৱা যেনে ভাবি আছোঁ, দেখা নাই, ব্লগতো অহা নাই। গতিকে নেপাল ৰাইডততো ধামাকা হ'ব। আধা ঘণ্টা আগতে মাংস কৰি আছিলে, ইমান ঘূৰি গ'ল। মানিব লাগিব, আপুনি সঁচাই কৰিব পাৰে। দিলছে বনাতে না, একদম ভিডিঅ' পুৰা দিলছে বনাই। এইপিনে খানা ৰেডি, আৰু এইপিনে চব কি লাইট। এইপিনে মালিক আজি মই খানা বনাইছোঁ দেই। লগ
কেনেকুৱা কেনেকুৱা টেষ্টি গুৰুং দা মই আজি বৰা চাহৰ খানা ৰান্ধা খাম বুলি আহিছোঁ। থেংক ইউ গুৰুং দা বাই বাই লগ পাম আকৌ ঠিক আছে বিজেকে কেনেকুৱা পইচা খায় বিজেকে পুৰা ভাল পাইছে আজি খাই আৰু এক কুকাৰ ভাত বহাই দিছোঁ কিন্তু মাংস শেষ হৈ গ'লগে ইমানেই মানে ভাল পালে সকলোৱে ঐ যাওঁ বিজেকে ব'লা আচ্ছা এইটো বিছনা চাদৰ মোক থৈ আহিবা ব'লা থৈ আহা অঁ ৰাতিপুৱা লৈ যাবা নালাগে সময় নুশুও দেই যি নাক স্কুটি কাৰ আছে অঁ দিয়া যাওঁ আৰু এইপিনে কি বুলি কয় পৰ্দাৰ বেড শ্বীট বনাই আছে এতিয়া বৰ্তমান নতুন ঘৰত সময়নে কেনেকুৱা পালে আপোনালোকে জনাব ব্লগটো চাই আশা কৰিছোঁ ভাল পাইছে সৰু সুৰাকৈ ব্লগ বনালোঁ আৰু মাংস খালোঁ আজি ধুনীয়াকৈ চবে খাচ কেছটো কি হ'ল আমি মছলা আমি মানে একদম দিয়া নাই কিন্তু লাষ্টত দেখা পালোঁ গৰম মছলা এই বম ডাঙৰ পেকেট এটা আছিলে সেইটো ময়ে আনিছিলোঁ বিকাশৰ লগত গৈ পেলাই কিন্তু সেইটো মানে গোটা গৰম মছলা আছিলে বাৰু যিকে নহওক তথাপিতো মাংসখিনি টেষ্টি হৈছে সেয়ে চ' এতিয়া যাওঁ আৰু সোনকালে আৰু আকৌ লগ পাম নতুন এটা ভিডিঅ'ত নতুন এটা কণ্টেণ্ট লৈ আৰু ক'ত গ'ল এইপিনে গোটেইখিনি আমি একেলগতে আজি চেঞ্জ কৰিম আজি ব্লগটো বহুত দিনৰ মূৰত পাইছোঁ চ' ঐ এইপিনে যাওঁ চবে আহা গোটেই বহিছোঁ আহা এইপিনে ব্লগ চেঞ্জ কৰোঁ বিজেকে চব আজি একেলগতে চেঞ্জ কৰিম বহুত বাৰু এইখিনি মৰম দিব এইখিনি ছাপোৰ্ট কৰিব চ' লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ আজিলৈ আহিছোঁ বাই জয় অসম আৰু বাই বাই বন্ধু পাৰ্টি ব্লগ টেষ্টিং ভিডিঅ'